বিশ তাৰিখে আমাৰ দেশৰ যুৱগৰাকী গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়া এই স্থানলৈকে আহিব ডিব্ৰুগড়ৰ খনিকৰ ফিল্ডতে আমি এখন বিশাল সভাৰ আয়োজন কৰিম প্ৰায় এক লাখ ব্যক্তি ইয়াত আহি উপস্থিত হ'ব আৰু সেইদিনাখন অমিত শ্বাহ ডাঙৰীয়াই আমাৰ অসমৰ দ্বিতীয়টো এচেম্বলি চৌহদৰ আধাৰশিলা স্থাপন কৰিব আপোনালোক সকলোৱে জানে অসমবাসী সকলোৱে জানে মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই ডিব্ৰুগড়ক অসমৰ দ্বিতীয়খন ৰাজধানী হিচাপে গঢ় দিছে ৰাজধানী হিচাপে গঢ় দিবলৈ নিশ্চয়কৈ এচেম্বলি কমপ্লেক্স লাগিব কেপিটেল কমপ্লেক্স লাগিব গতিকে সেইদিনাখন এচেম্বলি কমপ্লেক্সৰ আধাৰশিলা হ'ব পৰৱৰ্তী সময়ত নিশ্চয়কৈ মন্ত্ৰী কলনী এম এল এ কলনী স্পীকাৰৰ ৰেচিডেঞ্চ গোটেইখিনি পৰ্যায়ক্ৰমে হ'ব মুঠৰ ওপৰত আকৌ কৈছোঁ মুখ্যমন্ত্ৰী ডাঙৰীয়াই যেনেকৈ ঘোষণা কৰিছিল যেনেকৈ কথা দিছিল ডিব্ৰুগড়ক ছেকেণ্ড কেপিটেল হিচাপে গঢ় দি তোলাৰ সেই প্ৰক্ৰিয়া অহা ত্ৰিছ তাৰিখে আৰম্ভ হ'ব আৰু মাননীয় গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়াই আৰম্ভ কৰিছে পৰ্যবেক্ষণ কৰিছে মাননীয় গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়াই আজিৰ পৰা দুবছৰমানৰ আগতে ঘোষণা কৰিছিল যে অসমৰ বানপানী নিয়ন্ত্ৰণ কৰিবলৈ আমি ডাঙৰ ডাঙৰ পুখুৰী বা ৰিজাৰ্ভাৰ বনাব লাগে সেইখিনি সময়ত বহুতে হাঁহিছিলোঁ কিন্তু আমি বহুত বেছি চিন্তা চৰ্চা কৰিলোঁ আমাৰ বিভাগে নেচাক্সে ৰিচাৰ্চ কৰিলে যে আমি ডাঙৰ ডাঙৰ ৰিচাৰ্ভ ৰিজাৰ্ভাৰ বা ডাঙৰ ডাঙৰ পুখুৰী বা ডাঙৰ ডাঙৰ লেক বনাই আমি যদি পানী তাত সংৰক্ষণ কৰিব পাৰোঁ বাৰিষা কালি যদি পানী আমি সংৰক্ষণ কৰিব পাৰোঁ তেতিয়া হয়তো ব্ৰহ্মপুত্ৰত বা নদীসমূহত পানী কম হ'ব আৰু সেই পানীকে পৰৱৰ্তী সময়ত আমি খৰালি দিনটোত আমি ইৰিগেশ্যনত আমি ব্যৱহাৰ কৰিব পাৰিম কিন্তু এটা কথা যে এই প্ৰক্ৰিয়াটো কৰিবলৈ অতিক্ৰমেও তিনিশ বা চাৰিশ আমাৰ এনেকুৱা পুখুৰী বা লেক বা তালাব যি বুলি কওঁ ৰিজাৰ্ভাৰ বুলি কওঁ লাগিব তাৰ আৰম্ভণি আমি চৈধ্যটা আৰম্ভ সেইদিনাখনে বিল সাতশ কোটি টকা সাতশ কোটি টকাকৈ অকণমান কম ছশ পঞ্চানব্বৈ কোটি টকা দেশৰ গৃহমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই অসমলৈকে চৰি অমিত শ্বাহ ডাঙৰীয়া অমিত শ্বাহ ৰক্ষণা কৰিব দেশৰ গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়াই অসমলৈকে দিলে আমি টেণ্ডাৰ প্ৰক্ৰিয়া সম্পূৰ্ণ কৰিলোঁ ডিব্ৰুগড়তো হ'ব আমাৰ শদিয়াতো হ'ব যোৰহাট লোকসভাত কেইবাটাও আছে এই গোটেইকেইটা মুঠৰ ওপৰত চৈধ্যটা হ'ব সেইদিনাখন চেণ্ট্ৰেলি অমিত শ্বাহ ডাঙৰীয়াই সেই কামৰো শুভাৰম্ভণি কৰিব গতিকে দুটা বৃহৎ প্ৰকল্প লৈ অমিত শ্বাহ ডাঙৰীয়া ডিব্ৰুগড়লৈকে আহিব ডিব্ৰুগড়ৰ আমি সকলো মন্ত্ৰী বিধায়ক লগ খাইছো মুখ্যমন্ত্ৰী ডাঙৰীয়াই মোক এবাৰ আহি পেলাই এই কাৰ্যসূচীটো তদাৰক কৰিবলৈ দিলে যিহেতু জলসম্পদ বিভাগৰো কাৰ্যসূচী আছে গতিকে আমি অলপ পাছত সভা অনুষ্ঠিত কৰিম কিন্তু মই আশা ৰাখোঁ যে অতিক্ৰমেও এক লাখ ব্যক্তি এই খনিকৰ ফিল্ডত ত্ৰিছ তাৰিখে উপস্থিত হ'ব আৰু সকলোৱে আমাৰ দেশৰ যশস্বী গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়াক আদৰণি জনাব তেখেতৰ প্ৰতি কৃতজ্ঞতা প্ৰকাশ কৰিছে